আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া হেণ্ডিক গাৰ্লছ কলেজৰ পিজি এডমিশ্যনৰ নোটিছ প্ৰকাশ পাইছে গতিকে মই আজিৰ এই ভিডিঅ'ত আপোনালোকৰ সৈতে আলোচনা কৰিম যে হেণ্ডিক গাৰ্লছ কলেজৰ অনলাইন এপ্লাই কৰাৰ লাষ্ট ডেট কিমান মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব এডমিশ্যন কেতিয়া হ'ব এডমিশ্যন ফিজ কিমান নাইবা কি ডিপাৰ্টমেণ্টত পিজি কৰিব পাৰি তাতে সিট কিমান আছে এই গোটেই ইনফৰমেশ্যনবিলাক আজিৰ এই ভিডিঅ'ত মই আপোনালোকক দিবলৈ গৈ আছো গতিকে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকক সেই নোটিছখন দেখুৱাম যিখন নোটিছত এই পিজি এডমিশ্যনৰ বিষয়ে কোৱা হৈছে সো সেই নোটিছখনত কি আছে গোটেই ইনফৰমেশ্যনবিলাক আজিৰ এই ভিডিঅ'ত পাব এয়া হল হেতু নোটিফিকেশ্যন ইয়াতে কৈছে যে নাম্বাৰ অফ সিটস ইন ডিফাৰেন্ট পিজি কোৰ্सेस কি পিজি কোৰ্সত কিমানটাকে সিট আছে এবাৰ চাই লওক এছামিছত সিট আছে 20 বটানীত সিট আছে 8টা কেমিষ্ট্ৰিত সিট আছে 15 সিটস ডোমিসাইল অৰ্থাৎ আসামৰ ষ্টুডেণ্টৰ কাৰণে তাৰপিছত জুলজিৰ আছে 15টা সিট পিজিডিসি আছে 30টা সিট গতিকে ইয়াতে মাস্টাৰ ডিগ্ৰী ল'ব পৰা সাবজেক্টবিলাক এছামিজ বটানী কেমিষ্ট্ৰি জুলজি আৰু লগতে কম্পিউটাৰ যেটো পিজিডিসিএ সিটবিলাকো আপোনালোকে নিশ্চয় চালে ইয়াৰ পিছত কোৱা হৈছে যে এই সিটবিলাকত গভট ৰুল মতে যিখিনি ৰিজাৰ্ভেশ্যন দিব লাগে সেইখিনি ৰিজাৰ্ভেশ্যন থাকিব তাৰপিছত আদাৰ ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টসকলৰ কাৰণে 20% সিট ৰিজাৰ্ভ থাকিব তো এতিয়া হক এলিজিবিলিটি ক্ৰাইটেৰিয়া হল যে যিসকল ষ্টুডেণ্টে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পোষ্ট গ্ৰেজুৱেট এন্ট্ৰেন্স টেষ্ট অৰ্থাৎ পিজিইটিত বহিছিল আৰু মেৰিট লিষ্টত ইতিমধ্যে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা যেটো মেৰিট লিষ্ট আছে তাতে নাম প্ৰকাশ পাইছে সেই সকল ষ্টুডেণ্টহে ইয়াতে পিজি কৰিবলৈ সুযোগ পাব অৰ্থাৎ তেওঁলোকে এলিজিবল এতিয়া হল যে ফিজ কিমান চাওক কি কৈছে ইয়াতে এছামিছত 13200 পাৰ সেমিস্টাৰ অৰ্থাৎ প্ৰতিটো সেমিস্টাৰত আপুনি 13200 টকা দিব লাগিব বটানীত 20000 পাৰ সেমিস্টাৰ কেমিষ্ট্ৰিত 25000 পাৰ সেমিস্টাৰ জুলজিত 20000 পাৰ সেমিস্টাৰ আৰু পিজিডিসিএ কোৰ্সৰ হোল কোৰ্সৰ কাৰণে 17000 रुपीस সো এয়া হল এডমিশন ফিজ আপুনি সেমিস্টাৰ ওয়াইজ এই টকাবিলাক দি থাকিব লাগিব আৰু পিজিডিসিএ টো ওয়ান টাইম হয়তো হ'ব ইয়াতে কৈছে সাবমিশন অফ এপ্লিকেশনস অফ এপ্লিকেশনটো আপোনালোকে কেনেকৈ সাবমিট কৰিব লাগিব অল এপ্লিকেশনস উইল বি ৰিসিভড অনলাইন সকলোবিলাক এপ্লিকেশন আপুনি অনলাইনত দিব লাগিব অফলাইনত কোনো ফৰ্ম দিয়া নহয় অফলাইনত ফৰ্ম ফিল আপো নহব applicants will visit the college website and log in to the admission portal following the link given there to download the e-prospectus and application form the filled in application form must be submitted before midnight of August 20 with an application fee of rupees 250 অৰ্থাৎ যিসকল ষ্টুডেণ্টে ইয়াতে এপ্লাই কৰিব বুলি ভাবিছে তেওঁলোকে অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব আৰু অনলাইন ফৰ্ম ফিল আপ কৰাৰ ফিজটো হল 250 रुपीस আৰু ইয়াৰ লাষ্ট ডেটটো হল 20 আগষ্ট গতিকে ভালকৈ মনত ৰাখিবা লাষ্ট ডেট 20 আগষ্ট ফৰ্ম ফিল আপৰ ফিজটো হল 250 रुपीस আৰু ইয়াতে যে ইম্পৰ্টেন্ট টাইমলাইনস অৰ্থাৎ কিছু ইম্পৰ্টেন্ট টাইম দিয়া আছে সো লাষ্ট ডেট ফৰ সাবমিশন অফ এপ্লিকেশন ফৰ্ম আগষ্ট 20 2022 ইতিমধ্যে গম পালে লাষ্ট ডেটটো তাৰপিছত কৈছে এনাউন্সমেন্ট অফ প্ৰভিজনাল মেৰিট লিষ্টটো কেতিয়া প্ৰকাশ পাব 22 আগষ্ট অৰ্থাৎ আগষ্টৰ 22 তাৰিখে মেৰিট লিষ্টটো আপোনালোকে পাই যাব তাৰপিছত ইয়াতে কৈছে ডেট অফ এডমিশন ফৰ অল কোৰ্सेस সকলোবিলাক কোৰ্সৰ এডমিশনৰ ডেট হল 25 আগষ্ট অৰ্থাৎ আগষ্ট মাহৰ 25 তাৰিখে যিকেইটা ডিপাৰ্টমেণ্ট আছে আৰু পিজিডিসিএ কোৰ্সৰ হৈতে এই চাৰিটা ডিপাৰ্টমেণ্ট আৰু পিজিডিসিএ কোৰ্সৰ এডমিশনটো এদিনেই হ'ব হল আগষ্ট 25 আৰু টাইমলাইনটো চাই লওক এবাৰ এছামিছৰ এডমিশন হ'ব ৰাতিপুৱা 10 বজাৰ পৰা দিনৰ 11:30 লৈকে বটানীৰ এডমিশন হ'ব 11:30 পৰা 12:30 কেমিষ্ট্ৰি এডমিশনটো হ'ব দুপৰীয়া 12:30 PM পৰা 1:30 PM জুলজিৰ এডমিশন হ'ব 1:30 PM পৰা 2:30 PM আৰু পিজিডিসিএ কোৰ্সৰ যেটো এডমিশন হেয়া 10 AM পৰা 1 PM ভিতৰত আপোনালোকে ল'ব পাৰিব ইয়াতে দিছে মোড অফ ফিজ পেমেন্ট আপোনালোকে ফিজবিলাক কেনেকৈ পেমেন্ট কৰিব লাগিব এবাৰ চাই লওক নো ক্যাশ পেমেন্ট ইজ একসেপ্টেড এই যিবিলাক এডমিশন ফিজ আপোনালোকে দেখা পাইছে সেই
এডমিশ্যন ফিজবিলাক কেছ পে'মেণ্ট কৰিব নোৱাৰিব candidates can pay their admission fees online through net banking debit card QR code scan অৰ্থাৎ নেট বেংকিং ডেবিট কাৰ্ড QR code scan আদিৰ জৰিয়তে আপোনালোকে ফিজটো দিব পাৰিব candidates must ensure that their debit cards are enabled for online transaction and the transaction limit enabled is sufficient for the payment of fees কেতিয়া দেখা যায় কিছুমান ডেবিট কাৰ্ডত পে'মেণ্ট নহয় গতিকে তেওঁলোকে যাতে অনলাইন ট্ৰেনজেকশ্যনৰ সেইবিলাক ছেটিংছবিলাক এনেবল কৰি ৰাখে গতিকে সেইখিনিয়ে দিছে ইয়াতে আৰু বিশেষ একো দিয়া নাই আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ